নমস্কাৰ চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ভিডিঅ'বোৰ চাই ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব। আজি মই বনাম পনীৰ পৰঠা। তাৰ বাবে মই লৈছোঁ 250 গ্ৰাম গাখীৰ, 250 গ্ৰাম আটা, এয়া দুটা কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ, এয়া পিঁয়াজ লৈছোঁ এটা মিডিয়াম সাইজৰ বিলাহী লৈছোঁ আৰু ভিনেগাৰ লাগিব এচামুচ। পনীৰ ফটাবলৈ মানে গাখীৰখিনিৰ পৰা পনীৰ তৈয়াৰ কৰিবলৈ প্ৰথমতে মই আটাখিনি মাৰি লওঁ। এচিকুট নিমখ আৰু এচামুচ ৰিফাইন দি কুহুমীয়া গৰম পানীৰে আটাখিনি মাৰি ল'ব। এয়া মোৰ আটাখিনি মৰা হৈ গ'ল। এনেদৰে 5 মিনিটমান থৈ দিব। তেতিয়ালৈকে মই বিলাহী আৰু পিঁয়াজটো সৰু সৰুকৈ কাটি ল'ম আৰু পনীৰখিনিৰ লগত ফ্ৰাই কৰি ল'ম। ভিনেগাৰ দি পেলাই ফটাই লোৱা পনীৰখিনি পানীৰ পৰা উঠাই থ'লোঁ। বেছি জোৰকৈ আটি শুকান কৰি নল'ব, অলপ ঢিলা হৈ থাকোঁতে থৈ দিব। এইখিনি মই এতিয়া সৰু সৰুকৈ টুকুৰা কৰিম। এতিয়া এই পনীৰখিনি সৰু সৰুকৈ এনেকুৱাকৈ কৰি ল'লোঁ। এতিয়া বিলাহী আৰু পিঁয়াজ দি পেলাই অকণমান ফ্ৰাই কৰি ল'ম। অলপ তেল দি দিলোঁ। পনীৰ, বিলাহী, পিঁয়াজ আৰু জলকীয়াখিনি ফ্ৰাই কৰি ল'ম। প্ৰথমতে কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ। এতিয়া বিলাহীখিনি দি দিলোঁ, কেঁচা জলকীয়াখিনি দি দিলোঁ। নিমখ দি দিলোঁ। নিমখটো আপোনালোকে সোৱাদৰ জোখতে দিব। অলপ জুইটো কমাই দিলোঁ। প্ৰায় 3 মিনিটমান ভাজি থাকিব। প্ৰায় 3 মিনিট হৈছেই। এতিয়া পনীৰখিনি দি দিম। এনেদৰে 1 মিনিটমান সময় ভাজি থাকিব। প্ৰায় হৈছেই। এতিয়া এইখিনি নমাই থ'ম। পৰঠাৰ মাজত দিম কাৰণে এইখিনি এতিয়া প্ৰায় হৈছেই। এইখিনি এতিয়া নমাই থ'ম। এতিয়া আটাখিনিৰ বোল বনাম। বেছি সৰু নবনাব। এয়া ফ্ৰাই কৰি লোৱা পনীৰ, বিলাহী আৰু পিঁয়াজ অকণমান দি দিলোঁ।
বেলনাখনত অলপমান ৰিফাইন দিলাম। লাহে লাহে বেলিব, নহ'লে ফাটি যাব। বেছি পাতল নকৰিব, নহ'লে ফাটি যাব। অকণমান তেল দি দিম। জুইটো অলপ মিডিয়ামত দি ল'ব।